হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কচু শাকৰ এটা খুবেই সোৱাদ লগা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ বা আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। এইটো সময়ত কচু খাবলৈ খুবেই ভাল লাগে আৰু কচু শাকৰ চব্জিখন খাবলৈ সোৱাদ লগা হোৱাৰ লগতে আমাৰ শৰীৰৰ কাৰণে উপকাৰীও হয়। কিন্তু এইখিনিতে এটা কথা কৈ দিওঁ যে আপোনালোকৰ যিসকলৰ কচুৰ এলাৰ্জি আছে তেওঁলোকে কচু নোখোৱাকৈ থকাই ভাল, কাৰণ কেতিয়াবা কচুৱে খজুৱাব পাৰে। তেনেহ'লে আশা কৰিছোঁ আজিৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। কচু শাক বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই কচু শাক দুমুঠি লৈছোঁ। এইখিনি অলপ বেছি পানীৰে ভালকৈ দুবাৰমান ধুই চাফা কৰি লৈছোঁ, কাৰণ কচু শাকখিনিত ধূলি বালি লাগি থাকে। আৰু এতিয়া কচুৰ কোমলীয়া ঠাৰিখিনি কাটি বাকলিখিনি এৰুৱাই ল'ম। কচু কাটোতে হাতত দাগ লাগিব পাৰে, সেইবাবে কচুখিনি কটাৰ আগতে মই হাতত অলপ মিঠাতেল সানি লৈছিলোঁ। এয়া কচুখিনি কুকাৰ এটাত দি লৈছোঁ। এইখিনি মই এবাৰ সিজাই ল'ম, লগতে এইখিনি কোমলীয়া ঠাৰিখিনিও দি ল'লোঁ। এয়া জোখমতে অলপ পানী দি দিছোঁ। এতিয়া এইখিনি দুটা হৈছে লহালৈ সিজিব দিম। এয়া কচুখিনি সিজাই ল'লোঁ আৰু এয়া কচু সিজোৱা পানীখিনি দেখিছেনে, এইখিনি মই পেলাই দিম। কচু শাকে অলপ ধৰিব বা খজুৱাব পাৰে, সেইবাবে কচুখিনি মই আগতে এবাৰ সিজাই লৈ পানীখিনি পেলাই দিহে ব্যৱহাৰ কৰোঁ। এইফালে এয়া দুমুঠিমান মচুৰ দালি লৈছোঁ। এইখিনি পানীত আধা ঘণ্টামান ভিজাই থৈ দিছিলোঁ। এইখিনি এতিয়া কোমল হৈ পৰিছে। এই দালিখিনি মই কচু শাকত দিবলৈ ব্যৱহাৰ কৰিম। কেৰাহী এটাত এয়া মিঠাতেল অলপ গৰম কৰি লৈছোঁ। ইয়াতে 3টামান শুকান জলকীয়া দি ল'লোঁ। জলকীয়াকেইটা মচমচীয়া হোৱালৈ ভালদৰে এবাৰ ভাজি ল'ম। এয়া জলকীয়াকেইটা ভজা হৈ গৈছে। এইখিনি তেলৰ পৰা উঠাই ৰাখি দিম। এতিয়া সেই তেলখিনিতে মিহিকৈ কাটি লোৱা নহৰু এচামুচ দি ল'লোঁ। এয়া লগতে ফালি লোৱা 2টা কেঁচা জলকীয়া দি দিছোঁ। এইখিনি ফুটি অহাত কণ বিলাহী কেইটামান দি দিছোঁ। এয়া অলপ নিমখ জোখমতে দি দিলোঁ। এতিয়া এইখিনি অলপ ভাজি ল'ম। কচু শাকত টেঙা অলপ বেছিকৈ দিলেই খাবলৈ ভাল লাগে, সেইবাবে মই অলপ কণ বিলাহীৰ পৰিমাণ বেছিকৈ দিছোঁ। এয়া অলপ হালধি দি দিলোঁ। আকৌ অলপ দেৰি এইখিনি ভাজি ল'ম। এয়া আমাৰ বিলাহীখিনি ভালদৰে সিজি গৈছে। এয়া মচুৰ দালিখিনি ইয়াতে দি ল'লোঁ। এইখিনি এতিয়া 2-3 মিনিটমান কম জুইত ভাজি ল'ম। এয়া দালিখিনি এবাৰ ভাজি ল'লোঁ। দালিখিনি খুব বেছি দেৰি ভাজি থাকিব নালাগে। এতিয়া দালিখিনিত অলপ পানী দি ল'ম। পানীখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া কেৰাহীত ঢাকনিখন লগাই দালিখিনি 5-6 মিনিটমান কম জুইত সিজিব দিম। 6 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া চাওক, দালিখিনি ধুনীয়াকৈ সিজি গৈছে আৰু দালিৰ পানীখিনিও অলপ কমি আহিছে। এতিয়া ইয়াতে কুকাৰত সিজাই লোৱা কচু শাকখিনি দি ল'ম। কচু শাকখিনি এতিয়া দালিৰ লগত ভালদৰে মিলাই কম জুইত অলপ দেৰি ভাজি থাকিম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। এয়া আধা চামুচ জালুকৰ গুড়ি ইয়াতে দি ল'লোঁ। লগতে আৰু অলপ নিমখ সোৱাদ অনুসৰি দি দিছোঁ। আপোনালোকে ইয়াতে জালুকৰ পৰিমাণ আৰু অলপ বেছিকৈ ব্যৱহাৰ কৰিব পাৰে আৰু আপোনালোকে কচু শাকখিনিত বেলেগ মছলা যেনে জিৰা গুড়ি, ধনিয়া গুড়ি আদি দিব বিচাৰিলে দিব পাৰে। এতিয়া পানীখিনি ভালদৰে শুকাই অহালৈ এইখিনি ভাজি থাকিম। এয়া কচু শাকখিনি কিছু সময় ভাজি ল'লোঁ। এয়া চাওক, পানীখিনি একেবাৰে শুকাই আহিছে। এইখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি অলপ সময় ৰাখি দিম। এইফালে পেন এখনত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। ইয়াতে এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি ল'লোঁ। এতিয়া এই পিঁয়াজখিনি ৰঙচুৱা হোৱালৈ এবাৰ ভাজি ল'ম। পিঁয়াজখিনিও 2 মিনিটমান ভাজি ল'লোঁ। এতিয়া এইখিনি বাতি এটাত উঠাই ল'ম। এয়া ভজা পিঁয়াজখিনি বাতি এটাত লৈ লৈছোঁ। এইখিনি আগতে ভাজি থোৱা শুকান জলকীয়াকেইটা দি ল'লোঁ। লগতে এয়া অলপ কেঁচা পিঁয়াজ ইয়াতে দি লৈছোঁ আৰু এয়া অলপ নিমখ জোখমতে দি ল'লোঁ। পিঁয়াজ আৰু জলকীয়াখিনি ভালদৰে মোহাৰি মোহাৰি পিটিকি সানি ল'ম। ইয়াতে আপোনালোকে দিব বিচাৰিলে কেইটামান কাটি লোৱা কেঁচা জলকীয়া দি ল'বও পাৰে। এনেও কচু শাক অলপ জ্বলা হ'লেহে খাবলৈ বেছি ভাল লাগে। এইখিনি চাওক, ভালদৰে পিটিকি ল'লোঁ। এতিয়া ইয়াতে অলপ কাটি লোৱা কেঁচা ধনিয়া পাত দি লৈছোঁ আৰু এবাৰ এইখিনি পিটিকি সানি ল'ম। গোটেইখিনি ভালদৰে এবাৰ সানি ল'লোঁ আৰু এয়া ভাজি লোৱা কচু শাকখিনি লৈছোঁ। ইয়াতে সানি লোৱা পিঁয়াজ আৰু জলকীয়াৰ মিশ্ৰণখিনি দি ল'লোঁ। এয়া ডাঙৰ চামুচেৰে এচামুচ কেঁচা মিঠাতেল ওপৰত দি লৈছোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ সানি মিলাই ল'ম।
এইদৰে কচু শাকখিনিত শুকান জলকীয়া, কেঁচা পিঁয়াজ, কেঁচা ধনিয়া পাত আৰু কেঁচা মিঠাতেল অলপ সানি ল'লে খুব ধুনীয়া গোন্ধ এটা আহে আৰু খাবলৈও সোৱাদ লাগে। আৰু এয়া কচু শাক পৰিৱেশন কৰিছোঁ। এইদৰে বনোৱা কচু শাকখন খাবলৈ বৰ সোৱাদ লাগে। গৰম ভাত আৰু দালিৰ লগত কচু শাকৰ এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।